এইটো কপিছে দেই এডাল ভুগিছে ইয়াৰ জনসাধাৰণে আৰু যাৰ বাবে এতিয়া তেওঁলোকে মছজিদৰ বাহিৰতে একত্ৰিত হৈ গাঁওবাসীয়ে তেওঁলোকে ইয়াতে তেওঁলোকে নামাজ তেওঁলোকে পঢ়িবলগীয়া হৈছে তেওঁলোকে দোৱা তেওঁলোকে কৰিবলগীয়া হৈছে এই দৃশ্য মই দেখুৱাইছোঁ আৰু তেওঁলোকে কি দোৱা কৰিছে সেই দোৱা কৰা দৃশ্য দেখুৱাম কিন্তু আনফালে মই দেখুৱাইছোঁ গাঁৱত যিটো ৰিংবান নিৰ্মাণ হৈছিলে এই ৰিংবানটোত ব্যাপক ৰাজনীতি চলিছিলে তাতে কংগ্ৰেছ বিজেপিৰ ৰাজনীতি চলি আছিলে কেৱল কেইজনমান ব্যক্তিয়ে নিজৰ ৰাজনৈতিক হিষ্টিৰ বাবে ৰাজনীতি কৰাৰ বাবে কংগ্ৰেছ বিজেপিৰ ৰাজনীতি চলাৰ বাবে ৰিংবানটো যোৱাকালি ৰাতিপুৱা 5টা বজাত ছিঙি গ'ল আৰু ছিঙাৰ কাৰণে নদীৰ পানীৰ কাৰেণ্টৰ কাৰণে এই দলংখনৰ সন্মুখত যিখিনি মাটি খহি গ'ল আৰু এই বিদ্যালয়খনো ভাঙি গ'ল গতিকে যোৱাকালি ৰাতিপুৱা 9টা 10টা বজালৈকে আমি চাইছোঁ য'ত ৰিংবানটো ছিঙিল তাত প্ৰায় 100তকৈ অধিক পৰিয়াল আছে পৰিয়ালৰ মানুহ 100তকৈ অধিক পৰিয়ালৰ মানুহ আবদ্ধ হৈ আছিলে জিলা প্ৰশাসনে ৰাতিপুৱা 5টা বজাত ৰিংবানটো ছিঙিল ৰাতিপুৱা 9টা 10টা বজালৈকে লৈকেও সক্ষম হোৱা নাই মানুহখিনি আবদ্ধ হোৱা মানুহখিনিক ৰক্ষণাবেক্ষণ দিবলৈ আৰু অতি দুৰ্ভাগ্যজনক কথা যে মন্ত্ৰী কেশৱ মহন্ত ডাঙৰীয়াই আজি লাহৰীঘাট অঞ্চলত প্ৰৱেশ কৰিছে কিন্তু এই দলংখন আপোনালোকে দেখিবলৈ পাইছে এই দলংখন পাৰ হৈ বহুত ছাত্ৰ ছাত্ৰীয়ে টেঙাগুৰি বা তিনিচুকীয়া লাহৰীঘাটত লিখাপঢ়ি বিদ্যালয় বা কলেজত যায় গতিকে হয়তো 1 বছৰলৈকে তেওঁলোকে যদি দলংখন ঠিক নকৰে মেৰামতি নকৰে হয়তো যাবলৈ নাপাব গতিকে কেশৱ মহন্ত ডাঙৰীয়াই অন্যান্য অঞ্চলত প্ৰৱেশ কৰি তেওঁ চাইছে কিন্তু এই দলংখনত আহি উপস্থিত হৈ এই দলংখন চাবলৈ আৰু এই বিদ্যালয়খন চাবলৈ মন্ত্ৰী কেশৱ মহন্ত ডাঙৰীয়াৰ হাতত সময় নাই